Hey guys, welcome back to my channel. আশা কৰিছো আপোনালোকে সবাই ভালে আছে। আজি মই এইটো ভিডিওত আপোনালোকক দেখাম কেনেকৈ ক্ৰীম ৰোল বনাব পাৰি। বহুত ইজি হয়। আপোনালোকে ভিডিওটো চাই গৈ থাকক। প্ৰথমে আমি ক্ৰীম ৰোলৰ ডোটো বনাম। সেইটো কাৰণে প্ৰথমে আমি লম 450 grams of maida, 1 teaspoon of salt. এতিয়া আমি ভালদৰে দুটা বস্তুৱে মিক্স কৰি লম। তাৰ পিছত মই লৈছো 50 grams of puff margarine. আপোনালোকে বাটাৰো ল'ব পাৰে। এতিয়া ভালদৰে মেদাখিনিৰ লগত মাৰ্জাৰিনখিনি মিক্স কৰি ল'ব যাতে গোটেই মেদাখিনিত মাৰ্জাৰিনখিনি ভালদৰে লাগি যায়। তাৰপিছত মই লৈছোঁ নেমুৰ ৰস, এটা গোটা নেমু লৈছোঁ মই ইয়াত। এতিয়া গোটেই ইনগ্ৰেডিয়েণ্টছখিনি মিক্স কৰি এটা ডো বনাবলৈ মোক পানী দৰকাৰ হ'ব। তো মই ইয়াতে 225 ml চিল্ড ৱাটাৰ লৈছোঁ। একদম ঠাণ্ডা পানী ল'ব, তেতিয়া মানে ভাল হ'ব ডোটো। যেনেকৈ আমি ৰুটি বনাবলৈ যেনেকৈ আমি ডো এটা ৰেডি কৰোঁ, তেনেকৈ এটা ডো বনাব লাগিব আমি। এয়া দেখিছে ক্ৰীম ৰোল বনাবলৈ মোৰ ডো ৰেডি হৈ গ'ল। এতিয়া এখন তিতা কাপোৰত মই ডোখিনি এনেকৈ বান্ধি 15 minutes মান থৈ দিম। এতিয়া আমাৰ ডোখিনি 15 minutes হৈ গ'ল। এতিয়া মই এইখিনি ভালকৈ নিট কৰিম। এতিয়া অলপ ময়দা ছটিয়াই এনেকৈ যেনেকৈ আমি ৰুটি বনাওঁ তেনেকৈ ডোটো অকণমান ময়দা সানি অকণমান ভালদৰে ডাঙৰকৈ বেলিম। খুব বেছি পাতলো নকৰিব, অকণমান থিকনেছটো থাকিব লাগে, বেছিও নহয়, অলপ আৰু ৰুটি যেনেকৈ বনাওঁ সেনেকৈ আৰু অকণমান ঠিক। এতিয়া আকৌ মই 300 grams of মাৰ্জাৰিন লৈছোঁ। আকৌ সেইখিনি 3 ভাগত ডিভাইড কৰি ল'ব। প্ৰথমে মই এভাগ মই এনেকৈ অলপ মাৰ্জাৰিনখিনি অকণমান চেপেটা কৰি অকণমান এনেকৈ কৰি দি যাব লাগে। এক চাইড পূৰা এনেকৈ ফুল কৰি দিব। তাৰপিছতে এনেকৈ 3টা ফ'ল্ড কৰিব লাগিব। এইটো এটা ফ'ল্ড আৰু এটা ছেকেণ্ড এইটো আৰু এটা ওপৰৰ পৰা এনেকৈ কৰি দিব। এতিয়া আকৌ তেনেকৈ ময়দা ছটিয়াই বেলিব লাগিব। এতিয়া আকৌ মই মাৰ্জাৰিন দিম। এভাগ আগতে দিলোঁৱেই, এতিয়া আৰু এভাগ এনেকৈ য'ত মাৰ্জাৰিন নাই সেইটো ছাইডত আপোনালোকে এনেকৈ ভালদৰে যাতে অলপো স্পেচ বাচি নাথাকক আৰু ভালকৈ এনেকৈ চেপেটা কৰি এনেকৈ দি যাব। এয়া মোৰ মাৰ্জাৰিন দি হৈ গ'ল। এতিয়া আকৌ তেনেকৈ 3টা ফ'ল্ড কৰি আকৌ বেলিম। এইটো আমাৰ লাষ্ট ৰাউণ্ড হয়। 3টা ভাগ কৰিছিলোঁ মই মাৰ্জাৰিনৰ, 2টা ভাগ হৈ গ'ল। এতিয়া লাষ্ট এটা ভাগ আছে। এতিয়া আমাৰ ডোটোৰ প্ৰায়ভাগ পাৰ্ট মানে মাৰ্জাৰিন দি ভৰি আছে। সেইকাৰণে আপোনালোকে চুই চাব, যোনখিনি জেগাত আপোনালোকৰ লাগিছে মাৰ্জাৰিন নাই সেই জেগাখিনিত আপোনালোকে আকৌ মাৰ্জাৰিনখিনি দি দিব। য'ত আছে তাত নিদিলেও হ'ব, য'ত নাই তাত দিলেই হ'ব। এনেকৈ মই য'ত মাৰ্জাৰিন নাই তাত মই মাৰ্জাৰিনখিনি দি ল'লোঁ। এতিয়া আকৌ তেনেকৈ 3টা ফ'ল্ড কৰি আকৌ বেলিম।
এতিয়া মোৰ বেলি হৈ গ'ল। এতিয়া এখন পিজ্জা কাটাৰেৰে মই এনেকৈ দীঘল দীঘলকৈ এনেকৈ কাটি লৈছোঁ। এতিয়া মোৰ গোটেইখিনি কাটি হৈ গ'ল। এতিয়া আপোনালোকে বজাৰত এনেকুৱা ষ্টীলৰ কোণ পোৱা যায়, তেনেকুৱা কোণত আমি এনেকৈ অইল ব্ৰাছ কৰি ল'ম। অইল ব্ৰাছ কৰি এতিয়া এনেকৈ এইখিনি এটা এটা পিচ লৈ এনেকৈ ৰাউণ্ড ৰাউণ্ডকৈ ঘূৰাই ঘূৰাই অলপ চেপি চেপি দিব, যাতে বেক কৰাৰ সময়ত ওলাই নাযায় বস্তুখিনি। মন কৰিব যেতিয়া এনেকৈ আমি ঘূৰাই ঘূৰাই যেতিয়া দিওঁ, অলপো যাতে গেপ নাথাকক। গেপ থাকিলে পাছত বেক কৰাৰ সময়ত বস্তুখিনি ভাঙি যাব পাৰে। সেইকাৰণে ভালদৰে এনেকৈ গেপিং নাৰাখাকৈ এনেকৈ ঘূৰাই ঘূৰাই দিব। এনেকৈ মই কেইটামান বনাই ল'লোঁ। এতিয়া ওপৰৰ পৰা অলপ মই পানী অলপ ব্ৰাছ কৰি দিছোঁ। আপোনালোকে কণীৰ যিটো হোৱাইট পাৰ্ট আছে সেইটোও আপোনালোকে এনেকৈ ব্ৰাছ কৰি দিব পাৰে, তেতিয়া অলপ শ্বাইন আহে ক্ৰীম ৰোলত। এয়া মোৰ ক্ৰীম ৰোল ৰেডি। ইয়াতে মই অকণমান হুইপ ক্ৰীম ভিতৰত ভৰাই দিছোঁ। বহুতেই ইজি হয়, আপোনালোকে ঘৰত ট্ৰাই কৰিব। আৰু মোৰ ভিডিঅ'টো চাই যদি ভাল পালে মোক ঢেৰ চাৰা মৰম দি গৈ থাকিব। বাই বাই, টেক কেয়াৰ।